মতাই জুবিন মরি গলেই ভাল আছিল। মোত ঠাই বাথরুমত পৰিছিল পুলিচৰ ভয়ত নাটক জুবিনৰ নমৰিল কিয় জুবিন। হেই দোস্ত, ৱেলকাম বেক টু দিছ চেনেল এছামিজ বয় ইন শিলচৰ। বন্ধুসকল, এই ভিডিঅ'ত আমি কথা পাতিম ৰাজ্যৰ শেহতীয়া পৰিস্থিতি। অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ ডাঙৰীয়াই যোৱাকালি ডিব্ৰুগড়ত পৰিছিল আৰু তাৰপিছতে মূৰত আঘাত পাইছিল, পাঁচটা চিলাই পাইছিল। তাৰপিছতে তেওঁক ততাতৈয়াকৈ গুৱাহাটীলৈ অনা হয় আৰু গুৱাহাটীত বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা তেওঁৰ চিকিৎসা কৰা হয়। কিন্তু তাৰ মাজতে কেইটামান প্ৰশ্ন উঠিল। মদাই জুবিন মৰি গ'লেই ভাল আছিল, মোৰ ঠাই বাথৰুমত পৰিছিল, পুলিচৰ ভয়ত নাটক জুবিনৰ নমৰিল কিয় জুবিন। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোকে কৈ থওঁ, যদি আপুনি মোৰ চেনেলত নতুনকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপৰিব আৰু কাহঁতৰ কান্তি বটনটো দবাই দিব। অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন ফটো হ'ল গুৱাহাটী মহানগৰীত থকা আৰ্চনৰা হস্পিটেলৰ জুবিন দা বেদত থকা ফটো। ডক্টৰ জানিব দিছে তেওঁ এতিয়া সম্পূৰ্ণ আৰোগ্য হৈ উঠিছে। এইবাৰ আৰু আমি মূল কথালৈ। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে কেইটামান ফেচবুক কমেণ্ট বা ফেচবুক পোষ্ট, চাওক আৰু বুজক। প্ৰথমতে আৰু আমি এইটো ফেচবুক পোষ্টৰ ওপৰত কিতিমা মহন্ত নামৰ ছোৱালী এজনীয়ে লিখিছে, আজি এজন মতাই পিছলৈ পৰাৰ কাৰণে গোটেই অসম তোলপাৰ। প্ৰশ্ন, জুবিন গাৰ্গ মদাই নেকি? সকলো মদাই জুবিন গাৰ্গ নেকি? অকণো জ্ঞান নথকা এই ছোৱালীজনীৰ ওপৰত কি ব্যৱস্থা লয় আৰক্ষীয়ে? কাৰণ জুবিন গাৰ্গ কেৱল হিয়াৰ আমঠুই নহয়, তেওঁ নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব তথা নৱপ্ৰজন্মৰ বাবে তেওঁ এক আৱেগিক। কি সাহস তাই এনেকৈ ক'ব পাৰিলে? তাৰপিছতে তাইৰ ফেচবুক পোষ্টৰ ওপৰত কমেণ্টৰ বৰষুণ, চাওকচোন কোনে কি ক'লে। তাৰপিছতে জুবিন গাৰ্গৰ অনুৰাগীসকলে তাইক ঝুলে ঝুলে, মানে ভালকৈ ঝুলে। আপোনালোকে নিজে পৰক আৰু বুজক কি সাহস তাই এনেকৈ ক'ব পাৰিলে অসমৰ নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক। এবাৰ এজন সচেতন লোকে লিখিছে, নমস্কাৰ জ্ঞানহীন বাইদেউ, আপোনালোকৰ নিচিনা এচাম ধতুৱা নিজ মানসিকতাৰ মানুহ আছে বাবে সমাজখন ধ্বংস হৈ পৰিছে। কিভাৱে আপুনি নিজক ফেচবুকত অযথা পোষ্ট এটা দি নিজকে কুকুৰ পৰিচয় দিব বিচাৰিছে নেকি? জুবিন গাৰ্গ অসমৰ হাৰ্টথ্ৰব, হাজাৰ হাজাৰ অনুৰাগীৰ মাজত এজন দুজন বেয়া পোৱা মানুহ থকাটো স্বাভাৱিক। হাজাৰ হাজাৰ অনুৰাগী যিদৰে জুবিন দা প্ৰিয়ম, আপোনাৰ বাবে প্ৰিয় নহ'লে, প্ৰিয় নহ'ল বুলিয়েই যি টি লিখি কিয় সমাজখন লেতেৰা কৰে? সংস্কাৰ অলপ ৰাহিব মোৱা হয়া, আৰু বেলেগ কাম নাছিল বাবে ফেচবুকত থৈ গ'ল বুলি ধৰি ল'লোঁ, ধন্যবাদ। বাকী জুবিন দাৰ আকৌ আৰোগ্য কামনা কৰিল। সেই ছোৱালীজনীৰ যদি ন্যূনতম জ্ঞান থাকিলে তেতিয়াহ'লে এনেকুৱা পোষ্ট দিবলৈ হাজাৰবাৰ ভাবি লয়, হাজাৰবাৰ ভাবি লৈ লাখ লাখ অনুৰাগী থকা সেই লোকজনক তেনেকৈ ক'বলৈ। এবাৰ আৰু আমি অন্য এটা ফেচবুক পোষ্টলৈ। তাৰপিছতে সেই ল'ৰাজন পুলিচ ষ্টেচনত গ'ল, কিয় গ'ল? সফেদ বৰক্ষেত্ৰী নামৰ এই ল'ৰাজনৰ ফেচবুক একাউণ্টৰ পৰা এটা ফেচবুক পোষ্ট আপলোড হৈছে আৰু তাতে লিখা আছে, এইমাত্ৰ গম পালোঁ জুবিনৰ কিবা হৈছে বোলে, এইবাৰ যাতে আৰু সি বাচি নাথাকে, গান বহুত কালে আৰু ইমান দিন বাচি থাকি কি আৰু কৰিব, মৰি যোৱাই ভাল, হস্পিটেলৰ পৰা ঘূৰি আহিব নালাগে সি, তাৰ ডেড বডিটো ঘূৰি আহক। এই পোষ্টটো পোৱাৰ পিছতে জুবিন দাৰ লাখ লাখ অনুৰাগীৰ মাজত হৈছে লাগিল আৰু জুবিনৰ অনুৰাগীসকলে ভালকৈ ঝুলে, ইয়াকো ভালকৈ ছিলে। তাৰপিছতে তাই ল'ৰাজনৰ একাউণ্টৰ পৰা ফেচবুক পোষ্ট আহিল। পোষ্টত তেওঁ লিখিছে, এইটো মোৰ একাউণ্ট নহয়, কোনোবাই মোৰ ফেচবুক হেক কৰি বা ফেক একাউণ্ট খুলি মোক ফচাব চেষ্টা কৰি আছে। মোৰ মাৰ শপথাই কৈছোঁ, জুবিন দাক মই বহুত ভাল পাওঁ, জুবিন দাক ভগৱানে অতি সোনকালে সুস্থ কৰি তোলক। পোষ্ট পোৱাৰ পিছতে তেওঁৰ বন্ধুসকলে তেওঁক কয় যে অতি সোনকালে ওচৰৰ থানাত গৈ এটা গোচৰ ৰুজু কৰক ফেচবুক একাউণ্টটো হেক হোৱা বুলি, নহ'লে পিছত বিপদ হ'ব। তাৰপিছতে ল'ৰাজনে এটা গোচৰ ৰুজু কৰে। আপোনালোকে স্ক্ৰীণত দেখিব পাৰিছে এইখনে এজাহাৰখন যুৱকজনে ফেচবুক নিজৰ ফেচবুক একাউণ্টৰে আপলোড কৰিছে, কৈছে যে মোৰ একাউণ্টটো হেক কৰা হৈছে, অতি সোনকালে হেক কৰাজনক আটক কৰিবলৈ পুলিচক গোচৰ ৰুজু কৰিছে। প্ৰশ্ন হয়, কিবা এটা হ'লে জুবিন দাক কিয় টাৰ্গেট কৰি লয়? এইসকলে কেনেকৈ ইমান শক্তি পায়? কিয়ৰ বাবে এইসকলে এনেকৈ নিজ মানসিকতাৰ বাৰে বাৰে মূৰ্খামিৰ পৰিচয় দি থাকে? ইয়াৰ ব্যৱস্থা কিবা হ'বনে? অসম আৰক্ষীয়ে কিবা ব্যৱস্থা কৰিবনে? যদি যুৱকজনৰ একাউণ্টটো হেক গৈছিল তেতিয়াহ'লে যিয়ে হেক কৰিছিল তেওঁক ধৰি আটক কৰি কিবা কৰিবনে? যিজনে ছোৱালীয়ে তেনেকৈ ফেচবুক একাউণ্টৰে পোষ্ট কৰিছিল তেওঁক কিবা কৰিবনে?
প্রশ্ন প্রশ্ন রাইজর ভগবানের ওচর তার প্রার্থনা অসমবাহীর হিয়া রামথু তথা নবপ্রজন্ম হার্ট অফ জুবিন গার্গ যাতে সোনকালে সুস্থ করে তোলে আর এনেকুয়া ঘটনা যাতে পুনরাবৃত্তি নয় তারে কামনারে ভিডিওটি চার বাবে ধন্যবাদ জয় আয়।